নমস্কাৰ বন্ধু বান্ধৱীসকল এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম পুলিচৰ পৰীক্ষাৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ কেইটামান জিকে প্ৰশ্ন যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰেনে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেলাইকন আছে প্ৰেছ কৰি দিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্ন ভাৰতীয় সংবিধানত মৌলিক কৰ্তব্য কিমান চনত সন্নিৱিষ্ট কৰা হৈছিল অপশ্যন এ ঊনৈছশ পঞ্চাছ ঘ ঊনৈছশ বাৱন্ন ঘনৈছশ ছসত্তৰ ঘনৈছশ এসত্তৰ ইয়াৰ শুদ্ধত্তৰ অপশ্যন গ ঊনৈছশ ছসত্তৰ চনত ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ আত্মা গাঁৱতেই বাস কৰে কথাষাৰ কোনে কৈছিল অপশ্যন এ ভিনু ভাবে খ জয়প্ৰকাশ নাৰায়ণ ঘ জৱাহৰলাল নেহেৰু ঘ মহাত্মা গান্ধী ইয়াৰ শুদ্ধত্তৰ অপশ্যন গ মহাত্মা গান্ধীয়ে এই কথাষাৰ কৈছিল প্ৰশ্ন ভাৰতৰ উপ ৰাষ্ট্ৰপতি মুৰব্বী হয় কোৰ মুৰব্বী হয় অপশ্যন ক লোকসভা খ ৰাজ্যসভা ক বিধানসভা ঘ সংসদ ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ ৰাজ্যসভাৰ মুৰব্বী হয় উপ ৰাষ্ট্ৰপতি ইয়াৰ পিছৰ প্ৰশ্ন সূৰ্যৰ আটাইতকৈ ওচৰত থকা গ্ৰহ কোনটো অপশ্যন ক পৃথিৱী অপশ্যন খ মংগল গ বুধ ঘ শুক্ৰ সূৰ্য আটাইতকৈ ওচৰত থকা গ্ৰহটো হৈছে অপশ্যন গ বুধ গ্ৰহ নেক্সট প্ৰশ্ন কোনটো গ্ৰহৰ পৰা সেউজীয়া পোহৰ নিৰ্গত হয় অপশ্যন ক বৃহস্পতি খ ইউৰেনাছ অপশ্যন ঘ শুক্ৰ অপশ্যন ঘ নেপচুন ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ ইউৰেনাছ গহৰ পৰা সেউজীয়া পোহৰ নিৰ্গত হয় নেক্সট প্ৰশ্ন উচ্চতম ন্যায়ালয়ৰ এজন ন্যায়াধীশক পদচ্যুত কৰিব পাৰে ইয়াৰ অপশ্যনসমূহ ক ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে খ ভাৰতৰ মুখ্য ন্যায়াধীশে ঘ লোকসভাৰ অধ্যক্ষই ঘ মহাভিযোগৰ জৰিয়তে ভাৰতৰ ৰাষ্ট্ৰপতি ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ঘ মহাভিযোগৰ জৰিয়তে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নেক্সট প্ৰশ্ন ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাত অশোক চক্ৰত কিমানডাল দণ্ড আছে অপশ্যন কৌব্বিছডাল দণ্ড আছে ক'লা ৰঙৰ অপশ্যন খ ক'লা ৰঙৰ ষোল্লডাল দণ্ড আছে গ নীলা ৰঙৰ চৌব্বিছডাল দণ্ড আছে ঘ নীলা ৰঙৰ ষোল্লডাল দণ্ড আছে ইয়াৰ শুদ্ধ অপশ্যন গ নীলা ৰঙৰ চৌব্বিছডাল দণ্ড আছে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকা অশোক চক্ৰত নেক্সট প্ৰশ্ন লোকসভালৈ ৰা ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কিমানজন সদস্য মনোনীত কৰে অপশ্যন ক দুজন ঘ বাৰজন গ চৈধ্যজন ঘ সাতজন ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক দুজন লোকসভালৈ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে সদস্য মনোনীত কৰে ইয়াৰ পিছৰ প্ৰশ্ন তলৰ কোনটো ভিটামিনৰ অভাৱত স্কাৰ্ভীৰ ৰোগটো হয় অপশ্যন ক ভিটামিন এ ঘ ভিটামিন বি গ ভিটামিন চি ঘ ভিটামিন ডি ইয়াৰ শুদ্ধ উত্তৰ অপশ্য়ন ঘ ভিটামিন চিৰ অভাৱত স্কাৰ্ভীৰ ৰোগটো হয় নেক্সট প্ৰশ্ন ভগৱান বুদ্ধৰ প্ৰকৃত নাম আছিল অপশ্যন ক দুষ্যন্ত খ সিদ্ধাৰ্থ ঘ সমৰ ঘ সিদ্ধান্ত ইয়াৰ শুদ্ধত্তৰ অপশ্যন খ সিদ্ধাৰ্থ আছিল ভগৱান বুদ্ধৰ প্ৰকৃত নাম ইয়াৰ পিছৰ প্ৰশ্ন মানুহ ৰাজনৈতিক প্ৰাণী বুলি কোনে কৈছিল অপশ্যন ক চক্ৰেটিছ খ্লেটু ঘ ডান্তে ঘ এৰিষ্টটল ইয়াৰ শুদ্ধত্তৰ অপশ্যন ঘ এৰিষ্টটলে কৈছিল যে মানুহ ৰাজনৈতিক প্ৰাণী বুলি নেক্সট প্ৰশ্ন ভাৰ ভাৰতীয় অৰ্থনীতি হ'ল অপশ্যন ক পুঁজিবাদী খ সমাজবাদী অপশ্যন গিশ্ৰ ঘ ফেডাৰেল ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন গ ভাৰতীয় অৰ্থনীতি হ'ল মিশ্ৰ অৰ্থনীতি নেক্সট প্ৰশ্ন নেশ্যনেল ষ্টক এক্সেঞ্জ ক'ত অৱস্থিত অপশ্যন ক গুৰুগ্ৰাম ঘম্বাই ঘ কলকাতা ঘ চেন্নাই ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন খ মুম্বাইত নেশ্যনেল ষ্টক এক্সেঞ্জ অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্ন চৈধ্য নম্বৰ মহাৰাজা ধীৰাজ বুলি কাক কোৱা হয় অপশ্ৱন ক চন্দ্ৰগুপ্ত ওৱান খ চন্দ্ৰগুপ্ত টু ঘ চন্দ্ৰগুপ্ত ঘ কুমাৰগুপ্ত ইয়াৰ সুদ্ধোত্তৰ অপশ্যন কন্দ্ৰগুপ্ত ওৱানক মহাৰাজা ধীৰাজ বুলি কোৱা হয় নেক্সট প্ৰশ্ন ৰাজ্যসভাত অসমৰ সাংসদৰ সংখ্যা অপশ্যন ক ছজন খ বাৰজন অপশ্যন ঘ চৈধ্যজন ঘ সাতজন ইয়াৰ শুদ্ধত্তৰ অপশ্যন ঘ সাতজন হৈছে ৰাজ্যসভাত অসমৰ সাংসদৰ সংখ্যা ইয়াৰ পিছৰ প্ৰশ্ন উত্তৰ পূব পূৱৰ শান্তি উদ্যান বুলি কোনখন ৰাজ্যক কোৱা হয় অপশ্যন ক মিজোৰাম অপশ্যন খ মেঘালয় অপশ্যন ক ছিকিম ঘ ত্ৰিপুৰা ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ক মিজোৰামক উত্তৰ পূবৰ শান্তি উদ্যান বুলি কোৱা হয় নেক্সট প্ৰশ্ন গুৱাহাটীৰ প্ৰথম শৰাইঘাট দলংখন কিমান চনত নিৰ্মাণ কৰা হৈছিল অপশ্যন ক ঊনৈছশ বাৱন্ন ঘ ঊনৈছশ ষাঠি ঘ ঊনৈছশ বাষষ্ঠি ঘ ঊনৈছশ পঁয়ষষ্ঠি ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ঘনৈছশ বাষষ্ঠি চনত শৰাইঘাটৰ প্ৰথম দলং নিৰ্মাণ কৰা হৈছিল নেক্সট প্ৰশ্ন হিমা দাসৰ উপনাম কি অপশ্যন ক স্মৃ কুইন ঘিং এক্সপ্ৰেছ ঘ টেক কুইন ঘ টোফান মিল ইয়াৰ শুদ্ধত্তৰ অপশ্যন খিং এক্সপ্ৰেছ হিমা দাসৰ উপনাম ইয়াৰ পিছৰ প্ৰশ্ন আহোম সাম্ৰাজ্যৰ দিনত মুদ্ৰাৰ আকৃতি আছিল অপশ্যন ক বিত্তাকাৰ খ আয়ত আকাৰ ঘ বৰ্গকাৰ ঘ অষ্ট ভোজাকৃতি ইয়াৰ শুদ্ধত্তৰ অপশ্যন ঘ অষ্ট ভোজাকৃতি আছিল আহোম সাম্ৰাজ্যৰ দিনত মুদ্ৰাৰ আকৃতি বিশ নম্বৰ কিমান চনত ভাৰতে অলিম্পিকত অংশগ্ৰহণৰ আৰম্ভণি কৰিছিল অপশ্যন ক ঊনৈছশ চনত ঘ ঊনৈছশ চাৰি চনত ঘ ঊনৈছশ বাৰ ঘনৈছশ বাৱন্ন ইয়াৰ সূত্ৰটো অপশ্যন ক ঊনৈছশ চনত ভাৰতে অলিম্পিকত অংশগ্ৰহণৰ আৰম্ভণি কৰিছিল ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'টোত ইমানেই আছিল ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিব ধন্যবাদ জয় অসম